এই মাইক্রোস্কোপটোর দাম $1 ইন্ডিয়ান কারেন্সিত কব লাগিলে বর্তমানে 70 টাকা ইয়ার আবিষ্কার হয়েছে ইন্ডিয়ার জন্ম লওয়া এজন সায়েন্টিস্ট যিজনের কথা মই ইন্ডিংত কম সো বর্তমানে আমি আলোচনা করিম কিয় হল এই মাইক্রোস্কোপর প্রয়োজন ইয়াক ব্যবহার করব লাগে কেন আর ইয়ারপরা আমার কি হেল্প হব খাই বন্ধু হল মই ৰাতুল আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল মাজুলি.টেক সো বন্ধুসকল আজি আমি ডিসকাস কৰিম এটা নতুনকৈ আৱিষ্কাৰ হোৱা মাইক্ৰস্কোপৰ বিষয়ে যিটো মাইক্ৰস্কোপ আপুনি সহজে ইউজ কৰিব পাৰিব যতে ততে বন্ধুসকল ভিডিঅটো যদি ভাল লাগে তেতিয়া সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা যে বেল আইকন আছে সেইটো ক্লিক কৰি দিব মোৰ নতুন ভিডিঅবোৰৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে বন্ধুসকল বৰ্তমানে পলিউচন বাঢ়ি আহিছে বহুতো নতুন নতুন বেক্টেৰিয়া ভাইৰাছ বাঢ়ি আহিছে আৰু বহুতো বেমাৰো বাঢ়ি আহিছে আপুনি জানেনে কেতিয়াবা চাফা পানীতো আমি নজনাকৈ বহুত বেক্টেৰিয়া ভাইৰাছ উপঙি থাকে আৰু ঠিক খাদ্যৰ ক্ষেত্ৰতো একে পৰিস্থিতি এতিয়া কথা হ'ল আমি বহু হাজাৰ টকাৰে মাইক্ৰস্কোপ কিনি চাব নোৱাৰোঁ বা আমাৰ সময় নাই কিন্তু যদি সেই মাইক্ৰস্কোপ $1 বা 70 টকাত পাওঁ তেতিয়াহ'লে নিশ্চয় আমাৰ উপকাৰ হ'ব লগতে পকেটত লৈ ঘূৰিব পৰা হ'ব আৰু সহজে ছেকেণ্ডত গম পাব পৰা যাব যে আমাৰ আগত থকা খাদ্য আমাৰ কাৰণে উপযোগী নে উপযোগী নহয় সো মই ভাবোঁ বৰ্তমান যুগত ইয়াৰ অতিকৈ প্ৰয়োজন আৰু বিশেষকৈ পুৰ এৰিয়াবিলাকত যিবিলাক এৰিয়াত হয়তো তেওঁলোকে গম নাপায় যে পানীত কি থাকে কেনেকুৱা ধৰণৰ বস্তু থাকে কিমান আমাৰ কাৰণে হাৰ্ম হয় সো সেনেকুৱা এৰিয়াত বৰ্তমান প্ৰয়োজন বুলি মই ভাবোঁ কিয় যিহেতুকে কম পইচাতে সেই তেওঁলোকে দেখা পাব যে বুজি পাব ইয়াতে বেয়া বস্তু আছে সো বন্ধুসকল মই ভাবোঁ যেনেকৈ আপুনি সেনেকৈ ভাবেনে যদি ভাবে তেতিয়াহ'লে কমেণ্ট কৰক আৰু যদি নাভাবে তেতিয়াহ'লেও কমেণ্ট কৰক কমেণ্ট বক্স আপোনাক এৰি দিলোঁ ইয়াক ব্যৱহাৰ কৰিবলৈ অতি সহজ ই কাগজেৰে নিৰ্মিত এক নতুন আধুনিক মাইক্ৰস্কোপ ইয়াক খণ্ড খণ্ড কৰি ৰাখিব পাৰি প্ৰয়োজন বোধ হ'লে সাজি লৈ ইউজ কৰিব পাৰি ইয়াক দুই হাতেৰে ধৰি চকুৰ আগত লৈ চাব পাৰি আপুনি খোৱা বস্তুত কি আছে বা সেই পানীত কি আছে বা আপোনাৰ চাৰাউণ্ডিঙত কি বস্তু আছে বা আপোনাৰ মাটিত কি আছে আৰু ইয়াক কোনো শাৰীৰিক বলেৰে আপুনি ডেমেজ কৰিব নোৱাৰে আৰু পানীত ভিজালেও ইয়াৰ কোনো ধৰণৰ ডেমেজ নহয় আৰু আপুনি 1000 ফুট ওপৰৰ পৰা দলিয়াই দিলেও ই তলত কেতিয়াও ডেমেজ নহয় সো আপোনাৰ কাৰণে একদম ছেফটি আপুনি বেগত লৈ ঘূৰিব পাৰে পকেটত লৈ ঘূৰিব পাৰে আপুনি ইচ্ছা কৰিলে যিকোনো ঠাইত লৈ ঘূৰিব পাৰে আৰু প্ৰয়োজন সাপেক্ষে আপুনি ইউজ কৰিব পাৰে সো বন্ধুসকল নলেজ বাঢ়িব আৰু লগতে আপোনাৰ এটা চাইণ্টিফিক মাইণ্ড ক্ৰিয়েট হ'ব সো মই ভাবোঁ বৰ্তমানে এইটো এটা গ্ৰেট ইনভেনশ্যন প্ৰথমে কওঁ বেক্টেৰিয়া বা ভাইৰাছ বা জিএন হওক তেওঁ বৰ্তমান চাইজৰ পৰা 142-1000 times ডাঙৰকৈ দেখাব পাৰে তাৰ বৰ্তমান যিটো চাইজ সেই চাইজতকৈ ইমানখিনি ডাঙৰকৈ আপুনি চাব পাৰিব যিটো এক গুৰুত্বৰ হেল্প কৰিব ডক্তৰবোৰক আৰু সাধাৰণ সমাজত যিবিলাক পুৰ এৰিয়া বা বেকৱাৰ্ড এৰিয়া সেইবিলাক ঠাইত ডক্তৰবিলাকে গৈ ছেকেণ্ডত নিৰীক্ষণ কৰিব পাৰিব তাৰ বেমাৰৰ কাৰণ কি তাতে কি ভাইৰাছ আছে বা কি ভাইৰাছে আক্ৰান্ত সেই ঠাই প্লাছ ৰেবিজ মেলেৰিয়া আদিৰ দৰে যিকোনো বেমাৰ সেই বেমাৰবিলাক হঠাতে ছেকেণ্ডতে ধৰাত পেলাব পাৰিব আৰু সেই ৰোগীজন এডভান্সৰ কাৰণে হয়তো মৃত্যুৰ মুখৰ পৰা বাচিব পাৰিব এই ইনভেনশ্যনে মেডিকেল ছায়েন্স আৰু সাধাৰণ সমাজৰ মাজত এটা বন্ধুত্বৰ সৃষ্টি কৰিব কাৰণ কিয়নো ডক্তৰবিলাকে মাইক্ৰস্কোপ ইউজ কৰে আৰু আমাৰ জনসাধাৰণে মাইক্ৰস্কোপ ইউজ নকৰে চ' বৰ্তমানে যেতিয়া মাইক্ৰস্কোপটো জনসাধাৰণৰ হাতত আহিব তেতিয়াহ'লে চাইণ্টিফিকলি তেওঁলোকৰ মনোভাৱ গঢ়ি উঠিব আৰু চাইণ্টিফিক ব্ৰেইন এটা ক্ৰিয়েট হ'ব চ' ক্ৰিয়েট হোৱাৰ পিছত সেইবিলাক বস্তু আহি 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 আমাক এটা সচেতন নাগৰিক হিচাপে পৰিণত কৰিব আৰু মই ভাবোঁ এই যিটো গ্ৰেট ইনভেনশ্যন সৰু হ'ব পাৰে এটা গ্ৰেট ইনভেনশ্যন হয় যদি এই ইনভেনশ্যনটো সকলোৰে হাতে হাতে এটা সময়ত হৈ যায় তেতিয়াহ'লে মই ভাবোঁ বেমাৰ আজাৰৰ পৰা বহুখিনি ৰক্ষা পৰিব আমাৰ সাধাৰণ সমাজৰ মানুহে আপুনি জানেনে আমাৰ পৃথিৱীত এনেকুৱা এনেকুৱা জেগা আছে যিবিলাক জেগাত এতিয়ালৈ তেওঁলোকে গমেই নাপায় আধুনিকতা কি বা এনেকুৱা ঠাই আছে যিবিলাক ঠাই আজি অন্ধবিশ্বাসত বিশ্বাস কৰে চ' বন্ধুসকল এইবিলাক খেদাব হ'লে বা এইবিলাক গুচাব হ'লে এনেকুৱা ধৰণৰ কিছুমান ইনভেনশ্যন যিবিলাক ইনভেনশ্যন মানুহৰ হাতত আহি পৰে মানুহ হাতত সেইবিলাক বস্তু নিজে নিজ চকুৰে দেখিবলৈ ধৰে তেতিয়াহ'লে নিশ্চয় অকণমান হ'লেও সিহঁতৰ অন্ধবিশ্বাস কমিব চ' এইবিলাক বস্তু যেতিয়া হাতত আহিব যেতিয়া বেক্টেৰিয়া ভাইৰাছ এই সকলোবিলাক নিজৰ চকুৰে দেখিবলৈ ল'ব তেতিয়া হয়তো তেওঁলোকেও গম পাব যে আমাৰ চাৰাউণ্ডিঙত থকা বস্তুবিলাক কিমান হাৰ্ম আমাৰ নিজৰ বডিৰ কাৰণে চ' ইট ইজ এ গ্ৰেট ইনভেনশ্যন ফৰ ৱৰ্ল্ড এতিয়া কথা হ'ল কোন এজন ভাৰতত জন্ম লোৱা ইণ্ডিয়ান চাইণ্টিষ্ট নাম হ'ল মনু প্ৰকাশ জন্ম ভাৰতৰ মীৰাট জিলাৰ সবনে হ'ল তেওঁ ষ্টেনফৰ্ড ইউনিভাৰ্চিটিৰ এজন প্ৰফেচাৰ হয় আৰু তেওঁ এই যিটো আৱিষ্কাৰ এই আৱিষ্কাৰৰ পিছত বহু দিনৰ পৰা লাগি আছিল চ' লাগি থকাৰ ফলত তেওঁ ইনভেনশ্যন কৰি ওলালে কাগজেৰে নিৰ্মিত এটা মাইক্ৰস্কোপ যিটো মাইক্ৰস্কোপ সাধাৰণকৈ সাধাৰণ সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি বহু মানুহে ইউজ কৰিব পাৰিব নিজৰ দৈনন্দিন জীৱনত সবনে হ'ল তেওঁ ভাবিছে সমাজৰ কাৰণে চ' সেইবাবে তেওঁ কম দামত এনেকুৱা এটা বস্তু ওলালে যিটো বস্তু হয়তো এটা 1000 টকীয়া বস্তুৰ পৰা আমাক
আমাক রক্ষা পেলালে সবনকলে এজন ইন্ডিয়ানৰ গাৰ্ড কিমান জোস থাকিব পাৰে কাম কৰি দেখুৱা সেইটো বুজাব নালাগে আৰু জি কি নো উই আৰ প্ৰাউড ফৰ মানু প্ৰকাশ হি ডিড সাচ এ গ্ৰেট ডিস্কভাৰ ফৰ পুৰ পিপল এণ্ড হি আপগ্ৰেড মেডিকেল সায়েন্স টেকনোলজি ওৱান ষ্টেপ ফৰৱাৰ্ড সো গাইজ হোপ ইউ এনজয় দিছ ভিডিঅ এণ্ড ইফ ইউ থিংক দিছ ভিডিঅ কেন গিভ ইউ এ বেটাৰ নলেজ দেন ডোণ্ট ফৰগেট টু সাবস্ক্রাইব মাই চেনেল এণ্ড অলছো হিট দ্য বেল আইকন ফৰ মাই নিউ ভিডিঅ'জ নটিফিকেশ্যন এণ্ড ডোণ্ট মিছ টু হিট লাইক বাটন ফৰ ইয়াৰ support. So thanks buddy, see you again.